Okay, so hello everyone and welcome back to Pariksha Mitra. সকলো পৰীক্ষা মিত্ৰত আকৌ স্বাগতম জনাইছো and সায়েন্সৰ ক্লাস নম্বৰ 2 সায়েন্স এমসিকিউ ইয়াৰ আগতে যোৱাকালি আমি ক্লাস 1 কৰিছিলো ডিসকাশন কৰিছিলো তো আজি ক্লাস 2 আমি ডিসকাস কৰিম সকলোৱে যোৱাকালি নিচিনা পাৰ্টিসিপেট কৰিবলৈ চেষ্টা কৰিব এনসাৰ কৰিবলৈ চেষ্টা কৰিব কাৰেক্ট এনসাৰ কি হয় এগেইন 25 পৰা 30 টা মান কোৱেশ্চন থাকিব কাৰ কেইটা কাৰেক্ট হয় জনাব ওকে বাকি সকলো পঢ়া-শুনা কেনে চলিছে ওকে আৰু অহাকালি তো ADRE 2.0 and Assam Police SI আহি আছে ওকে ফাইনালি ABUB ৰিজাল্ট আহি গল 11 অক্টোবৰ তাৰিখে দিব আচ্ছা ডেট ডিক্লেয়াৰ কৰিছে নেকি বঢ়িয়া তেন্তে গুড ইভিনিং সকলো Okay, so অহাকালি কাৰ কাৰ ADRE 2.0 ৰিজাল্ট আছে সোনকালে এবাৰ চাও মিঠাই খাব পামনে নাই কাৰ কাৰ ADRE 2.0 ৰিজাল্ট আছে অহাকালি গ্ৰেড 3 and গ্ৰেড লগতে আসাম পুলিচ SI 10:30 বজাত মান দিব ৰাইট গুড ইভিনিং ভেৰি গুড ইভিনিং আমি ক্লাস স্টাৰ্ট কৰি আছো অলপ ৰখিব আহিব দিও and then we are starting okay YouTube আজিকালি নোটিফিকেশন নিদিয়ে দেখোন চল ইউটিউবৰ নোটিফিকেশন ন পঠায় ন আপোনালোকলে ওকে কাৰ কাৰ আছে okay let's start then okay start koro first question what is the SI unit of power of lens SI unit of power of lens ki hoy hypo ki likha hypermetropic diopter myopic presbyopic what is the correct answer suli khini ketia adjust hobo achi lage okay what is the correct more result beya hobo ki hota neke koi asa result bhal hobo chinta koribo na so what is the correct answer comment korok okay so SI unit of lens or SI unit ki hot jukha hoy diopter option B is the correct answer right diopter or jukha hoy option B is the correct answer okay option B is the correct answer diopter okay এবিলাক চাই লব যেকিটা আমাৰ 7 ফান্ডামেন্টাল ইউনিটস বুলি কোৱা হয় 7টা ফান্ডামেন্টাল ইউনিট মৌলিক একক লেংথ মাস টাইম কারেন্ট টেম্পারেচার amount of substance luminous intensity লগতে ইয়াৰ ইউনিট সমূহ দিয়া আছে মিটাৰ কিলোগ্ৰাম সেকেন্ড এম্পিয়াৰ কেলভিন মোল এন্ড ক্যান্ডেলা ইয়াৰ পৰা প্ৰায় কোৱেশ্চন হয় এইটো চাৰ্টৰ পৰা নেক্সট কোৱেশ্চন loudness of a sound is measured in loudness of sound কিমান লাউড হৈছে কিহত জোখা হয় আসামিজ মিডিয়ামত পঢ়িলে বহুত প্ৰবলেম হয় কম্পিটিটিভ এক্সামৰ ক্ষেত্ৰত কিছু প্ৰবলেম ফেস হয় বাৰু what is the correct answer loudness তীব্ৰতা right শব্দৰ তীব্ৰতা কিমান তীব্ৰ কিমান সাউন্ড বেছি তো ইয়াৰ ইউনিট কি হয় ডেসিবেল dB যেটো আমি শৰ্টত লিখো dB ডেসিবেল right decibel is the correct answer and sound pollution মনত আছে নাই sound pollution or range কিমান আছিল কিমানৰ ওপৰত গলে sound pollution বুলি কোৱা হয় মনত আছে নাই লাস্ট ক্লাছত নে লাস্ট কোন এটা ক্লাছত কৈছিল কাৰ মনত আছে কিমানৰ ওপৰত গলে কিমান ডেসিবেলৰ ওপৰত গলে আমি sound pollution বুলি ক'ব পাৰো 80 decibel yes 75 বা 75 near about 80 বুলি ধৰিব পাৰে so 75 dB is sound pollution what does hygrometer measure hygrometer কি মেজার কৰে hygrometer সহায়ত আমি কি মেজার কৰো হিট তাপ humidity force radiation hygrometer is used to measure কি মেজার কৰা হয় hygrometer সকলো আনসার কৰিব কমেন্ট সেকশনত পাৰ্টিসিপেট কৰিবলৈ চেষ্টা কৰক কি হয় ওকে বাকি ADRE 2.0 সকলৰ খবৰ কেনে ফিল হৈছে ৰাইট কোৱা আজি ৰাতি টোপনি ভাত খোৱা সব শেষ নাযায় ভিতৰলে একো কাইলে টেনচনৰ কাৰণে
কাৰ কাৰ এনে ফিল হৈছে ৰাইট বহুতো চাগে অনলাইনে সব অফ সব কৰি বহি থাকিব ৰিজাল্ট ওলালেহে বোলে অনলাইন আহিম ইয়াৰ আগত নাহো so what is the correct answer hygrometer humidity বাবে ব্যৱহাৰ কৰা হয় hygrometer নকব বোলে একো নহয় দিয়া hygrometer তাৰ পিছত আৰু কি আছিল barometer মনত আছে নাই barometer কিহৰ কাৰণে ব্যৱহাৰ কৰা হয় barometer কিহৰ ব্যৱহাৰ কৰা হয় words কেটা আসামিছত ক'ব লাগে hygrometer কি জোখা হয় তাপ আৰ্দ্ৰতা বল ৰেডিয়েশন বিকিৰণ বুলি কয় হয় না barometer কি জোখা হয় barometer ভালনে খবৰ বঢ়িয়া barometer কি জোখা হয় wine what atmospheric pressure exactly dittam atmospheric pressure barometer atmospheric pressure বায়ুমণ্ডলৰ pressure right বায়ুমণ্ডলৰ pressure atmospheric pressure জোখা হয় okay next class question কিটা আমি ট্ৰান্সলেট কৰিবলৈ চেষ্টা কৰিম water vapor humidity hygrometer ব্যৱহাৰ কৰা হয় temperature জুখিবলৈ thermometer force gauge or dynamometer amount of heat calorimeter next okay so just for information eta যদি আপোনালোকে কোনো বেচত মোৰ পৰা ক্লাसेস বা আমাৰ পৰীক্ষা মিত্ৰৰ পৰা ক্লাसेস লব বিচাৰে একেবাৰে এক্সাম ওৰিয়েন্টেড যিবিলাক এক্সামত আহে প্লাস একদম প্ৰপাৰ গাইডেন্স ৰাইট কেনেকে কি কৰিব লাগে কি পঢ়িব লাগে কেনেকে প্ৰেক্টিস কৰিব লাগে কমপ্লিট গাইডেন্স তো কিছুমান বেচেস চলি আছে যদি আপোনালোক ইন্টারেস্টেড হয় জয়েন কৰিব পাৰে অলৰেডি বহুতে জয়েন কৰিছে আৰু তেওঁলোকে এজনেও ক'ব নোৱাৰে ৰাইট মানে ক'ব হেতৰ মনেই না যাব যে কোৰ্সটো লৈ মোৰ লস হৈছে বা মোৰ পইচা এনে গৈছে not a single person যি সকল হৈছে সকলো পৰা ফিডব্যাক আপোনালোকে ওপেনলি ল'ব পাৰে আমি কোনো ৰখাই নাথাকো DHS ৰ ক্লাস চলি আছে আসাম ফাউন্ডেশন batch for ADRE 3.0 আসাম পুলিশ and আসাম ফৰেষ্ট আৰু JAA ক্র্যাশ কোর্স গুৱাহাটী হাই কোৰ্টৰ যি সকলে এপ্লাই কৰিছে আপোনালোকৰো কোর্স তাতে লাইভ চলি আছে বৰ্তমান এই তিনিটা কোর্স লাইভ চলি আছে আৰু এটোও চলি আছে লগতে ম্যাথছৰ দা ম্যাথছ লেজেন্ডস গুড ইভিনিং DHS কি মিডিয়ামত আহে DHS only ইংলিশত আহে right DHS only English grade 3 okay so simple তাৰ বাবে পৰীক্ষা মিত্ৰ এপটো ইনষ্টল কৰিব এই ভিডিওৰ ডেসক্ৰিপচনত লিংক থাকিব বা প্লে ষ্টৰত গৈ সাৰ্চ কৰিলেও পাই যাব তাৰ পৰা প্ৰিমিয়াম কোৰ্সত যাব যদি লব মন আছে প্ৰিমিয়াম কোৰ্সত গৈ কোৰ্সেস সমূহ দেখা পাব DHS ৰ কোৰ্স ADRE ৰ কোৰ্স তলত JAA ৰ কোৰ্সও দেখা পাব স্ক্ৰল কৰিলে হ'ল পেমেন্ট অপচন সিম্পল এন্ড ভেৰি সিম্পল পেমেন্ট অপচন গুগল পে ফোন পে ইউজ কৰি পেমেন্ট কৰি দিলে হ'ল পেমেন্ট কৰি পেমেন্টৰ স্ক্ৰিনশ্বটটো আমাক WhatsApp কৰি দিব work known as work done should be right work কোনটো work done বুলি কোৱা হয় right work done right not work done force and displacement mass and acceleration length into width mass and volume what is the correct answer work done কোনটো কোৱা হয় railway group D syllabus foundation courseৰ পৰা কভাৰেজ হ'বনে more or less হৈ যাব buffering কৰি আছে buffering তো আমাৰ ইয়াত নাই কৰা আপোনাৰ নেট চেক কৰিব এবাৰ option A is the correct answer force into displacement yes option A is the correct answer work done force puran displacement next question okay in the absence of atmosphere the color of the sky would be যদি আমাৰ বায়ুমণ্ডল না থাকিলে হয় তেনেহলে আমি আকাশৰ ৰং কি দেখিলু হয় ব্লু নীলা বগা কলা and ৰঙা in the absence of atmosphere the color of the sky would be কি হ'ব কেনেকৈ দেখা পাম যেনে মহাকাশটো atmosphere নাই তো black right option C black দেখা পাও right next in the absence of atmosphere আমি scattering of sunlight নহব so that is dark দেখা পাও আমি okay Tyndall effect is related to the dash of light
টিন্ডেল ইফেক্ট, টিন্ডেল প্ৰভাৱ মনত আছে ক্লাস 10 আমি পাইছিলো। রিফ্লেকশন হয়, স্কেটারিং হয়, ডিসপারশন হয়, রিফ্রেকশন হয়। টিন্ডেল ইফেক্টৰ একেবাৰে সিম্পল এক্সাম্পল কি হ'ব টিন্ডেল ইফেক্টৰ, যে কেতিয়াবা দেখা পায় নহয় অন্ধকাৰ ৰুম এটাত, ৰাইট, কৰবাৰ পৰা ফুটাৰে যদি সূৰ্যৰ পোহৰ সোমাই আহে, ৰাইট, অলপ এনেকে পুৰা হেৰিটো দেখা পাওঁ আৰু ধূলি ওলাই দিলে তাতে যদি কোনোবাই ধূলি মানে অলপ চানি দিয়ে, ৰাইট, গোটেই টিন্ডেল পুৰা ধূলি দেখা নাপাওঁ জানো আমি, এনেকে আহি আছে যে, সেইটোৱে টিন্ডেল ইফেক্ট সিম্পল ভাষাত। স্কেটাৰিং অফ লাইট, ৰাইট, ইয়েছ, অপশ্যন বি ইজ দ্য কাৰেক্ট এনসাৰ। স্কেটাৰিং বিচ্ছুৰণ বুলি কয় অসমীয়াত, বিচ্ছুৰণ, পোহৰৰ বিচ্ছুৰণ, অ'কে, স্কেটাৰিং অফ লাইট। Tyndall effect. What will be the resultant resistance of a circuit that has 3 resistors of each 25 ohm in series? Series of register যদি আমি 3টা রেজিস্টার ইউজ কৰো, এটা রেজিস্টাৰৰ 25 এম্পিয়াৰ 25 ohm, ৰাইট, তেনেহলে 3টা সিরিজত কানেক্ট কৰিলে টোটাল কিমান হ'ব? 100 ohm, 75 ohm and 105 ohm, 25 ohm। সিরিজত কানেক্ট কৰিলে কি হয়? সিরিজত, রাইট, RT রেজিস্টার্স টোটাল 3টা হলে R1 প্লাস R2 প্লাস R3, এটো হৈছে সিরিজ কানেকশনত, রাইট। যদি প্যারালাল কানেকশনত কি হয়? যদি প্যারালাল কানেকশন দিলে হয় 1/R1 প্লাস 1/R2 1/R1 প্লাস 1/R2 হলে হয় প্লাস 1/R3 যদি প্যারালাল কানেকশন দিলে হয়, রাইট। যেহেতু ইয়াত সিরিজ দিছে তো ইয়াত আমার একো প্রবলেম নাই, ডাইরেক্টলি আমি এড করে দিব পারি তিনিটা। সো তিনিটা একে হয়, 25 প্লাস 25 প্লাস 25, that is 75 ohm। that option number what? Option number B, 75 ohm, right। মনত ৰাখিব সিরিজত হলে কেনেকে হয় আৰু প্যারালালত হলে কেনেকে হয়। Okay, next. Okay, the study of flower is known as, এই কোৱেশ্চনটো প্ৰায় আমি বহু এক্সামত দেখা পাওঁ, বহুত এক্সামত খুদে কিন্তু এই কোৱেশ্চনটো এক্সাক্ট উঠাই দিয়ে কমেন্টত। আর আগৰ কোৱেশ্চনটো আনসার এ নাছিল নেকি? কোন কোৱেশ্চনটো আনসার এ হ'ব? এটো নে এটোটো বি 75। ইয়াৰ আগত কি আছিল? টিন্ডেল ইফেক্ট। টিন্ডেল ইফেক্ট ইয়াত এ টাইপ হৈ আছে, ইট শুড বি টাইপিং এরর আছে, স্কেটারিং হ'ব, রাইট। মই আনসার চাই আনসার নকৰো, ওকে, মাৰ্কে নকৰো। তো মন কৰিব ইয়াৰ কারেক্ট আনসার কি? স্যার অলরেডি জব করে বাট পুলিশ আর ডিএমইত ক্লিয়ার কৰিছে, সো সুধিছিলো স্কিল টেষ্ট দিব গৈছিলে নে নাই? নাই, মই ডিএমই স্কিল টেষ্ট দিয়া যাব দিয়া নাই, মই যোৱা নাই, ওকে। সেইদিনাও কৈছিলো ডিএমই স্কিল টেষ্টত নাযাও বুলি, এনে ৰিটেনটো ক্লিয়াৰ কৰি দেখাব বিচাৰিছিলো আপোনালোকক, যে আপোনালোকৰ মনত যেটো নেগেটিভ ভাৱ আছে সেইটো আঁতৰাবলৈ। ক্লিয়ার আনসার কৰিবলৈ চেষ্টা কৰক। স্টাডি অফ ফ্লাৱাৰ কি হয়? ওকে, সো ইয়াৰ কারেক্ট আনসার কি হ'ব? অপশন বি। অপশন বিত কি আছে? এন্থোলজি। এন্থোলজি হ'ব। এন্থোলজি দিব পাৰে অপশনত, অর ফর্টিকালচার দিব পাৰে, রাইট। ফর্টিকালচার, CUL, ফর্টিকালচার। সো যিকোনো এটা থাকিব পাৰে অপশনত, চাই ল'ব কি দিছে। বেছিভাগ ফর্টিকালচার, এইটো বেক কিয় হৈ আছে? ওকে বাৰু, ওকে। হিমোগ্লোবিন ইজ হিমোগ্লোবিন কি হয়? প্রোটিন হয়, কার্বোহাইড্রেট হয়, ফ্যাট হয় না ভিটামিন হয়? হিমোগ্লোবিন কি হয়? আমার তেজত থকা হিমোগ্লোবিনটো কি হয়? এবিধ প্রোটিন হয়, এবিধ কার্বোহাইড্রেট হয়, না এবিধ চর্বি হয়, না ভিটামিন হয়? কি হয়? হোয়াট ইজ দ্য কারেক্ট আনসার?
What is hemoglobin? Vitamin? Oh, vitamin no hai. Protein. Option A is the correct answer. Hemoglobin is a kind of protein. Option A. Okay, next. The velocity of sound is minimum in. Sound or velocity. Sound kot ekebare lehemia gotit. Mane sound travel nokore. Right? Etene kobo paru ami. Kuntu travel nokore. Vacuum, water, air, light. And tar kotha patile khuna napai kune baru. What is the correct answer? The velocity of sound minimum ekebare kom kot hoy vacuum. Option A is the correct answer. Right? Aru eta question yar porai khude je velocity of sound maximum kot hoy tena hole ki hobo solid bostut. Right? Khudibo option thakibo solid, so tetia maximum hole solid, minimum hole vacuum. Okay, monot rakhibo. Okay, the junction between two neurons is called. Duta neuronor major junction joint ok ki buli koy. Okay, nodes of Renware, motor and plate, synapse, gap junction. Two neurons. The gap, the junction between two neurons. Ki buli koy. APSC grade 4 or class lage. There specific to kono course na APSC grade 4 or ekhini sabo pare. Okay, ekke hobe eblak bahut previous bahut videos ase amar channel ekhini sabo nidistoke help koribar agunto classes sai jabo. So correct answer to ki hobo synapse. Right? Option C is the correct answer. Joint between two neurons. Which body part is tested by ECG? ECG সহায়ত কোনটো পার্ট আমার শরীরের কোনটো অংশ টেস্ট করা হয় পরীক্ষা করা হয় হার্ট ব্রেন স্মল ইন্টেস্টাইন কিডনি ওকে হোয়াট ইজ দ্য কারেক্ট আনসার ECG নিশ্চয় নাম শুনিছে সকলোৱে ECG কি জুখে ECG ECG ফুল ফর্ম কোনোবাই কব পাৰিবনে হার্ট ইয়েস ECG হার্ট হৃদযন্ত্র ECG ইলেক্ট্রোকার্ডিওগ্রাম very good at ECG full form ki hoy electrocardiogram ECG ekelagote likhe gute etu electrocardiogram. Okay, next mon rakhibo khudi dibo pare gadiba ECG full form ki hoy. Okay, in dash the process of iron is protected by coating of zinc. আয়রনত যেতিয়া জিংক কোট করা হয় লুর উপরত তাক কি বুলি কোৱা হয় লুব্রিকেটিং অ্যালয়িং গ্যালভানাইজেশন anodizing right anodizing this is a process of iron is protected by the coating of zinc ironor উপর জিংকৰ কোটিং করা হয় তো এই প্রসেসটো কি বুলি কোৱা হয় galvanized iron বুলি নাম আমি নিশ্চয় শুনিছো right galvanized iron তো তাক galvanization বুলি কোৱা হয় জিংক কোট করা হয় রাস্টিং ন ধৰিব কাৰণে রাইট সিলভার কালাৰৰ দেখা পাও নহয় কিছুমান আয়ৰন আমি লুৰ so that is coating of zinc থাকে তাতে galvanized কৰা হয় okay a satellite is kept moving in its orbit around earth due to এতিয়া আমাৰ সূৰ্য পৃথিৱীৰ চাৰিওফালে স্যাটেলাইট সমূহ নিজৰ কক্ষপথত ঘূৰি আছে এটো কিহৰ ফলত এইকেইটা আহি কিয় পৰি যোৱা নাই ৰাইট ধৰি লওক আমাৰ পৃথিৱী ৰাইট এটো পৃথিৱী আছে ইয়াৰ চাৰিওফালে স্যাটেলাইট সমূহ ঘূৰি আছে নাই ঘূৰি আছে সো এইকেইটা কিয় পৃথিৱীৰ ভিতৰত পৰি যোৱা নাই আহি কোনটো ফোৰ্সৰ কাৰণে পৰা নাই centrifugal centripetal gravitational force none of the above ADRE foundation course এতিয়া লব পাৰিম নে লব পাৰিবা এতিয়া মোটামুটি 40% হে সমাপ্ত হৈছে আগৰখিনি ৰেকৰ্ডেড তো পাবাই ADRE foundation or Assam SI foundation তো কোনটোৰ কাৰণে পৰা নাই বুলি খুদিছে a satellite is moving in its orbit around the earth due to তো কিহৰ ফলত নপৰে gravitational force no
Gravitational কেনেকৈ হ'ব centripetal force option B is the correct answer ইয়াক centripetal force বুলি কোৱা হয় not gravitational force okay centripetal force কিমান টাইম গল ক্লাছত কিমানত আৰম্ভ হৈছিল 10:15 ত ক্লাছ আৰম্ভ হৈছিল 20 মিনিট মান হৈ গল চাগে blood in human body is cleaned by মানুহৰ তেজ পৰিষ্কাৰ কোনে কৰে যেটো যোৱাকালি ক্লাছৰ লগতে এটা কোৱেশ্চন আছিল তাত ৰিলেটেড আছিল আমাৰ তেজত থকা ইউৰিক এসিড ৰাইট মানে এক্সট্ৰা মেটেৰিয়েল যিবিলাক আছে দৰকাৰ নাই আমাৰ শৰীৰত একিটা ফিল্টাৰ আউট কৰি দিয়া কোনটোৱে ইউৰিনৰ থ্ৰুতে কিডনি ৰাইট ভেৰি গুড কিডনিয়ে ফিল্টাৰ আউট কৰি দিয়া তেজৰ পৰা সো তেজ পৰিষ্কাৰ কৰে বুলিও আমি ক'ব পাৰো সো অপচন ডি ইজ দ্য কাৰেক্ট আনসাৰ okay next which one of the following gas is known as noble gas তোৰৰ কোনটোক noble gas বুলি কোৱা হয় noble gas কোন গ্ৰুপৰ গ্যাসক noble gas বুলি কোৱা হয় group 18 are called noble gases right group 18 ত কি আছে যিবিলাক গ্যাসে বেলেগৰ লগত ক্ৰিয়া নকৰে বিক্ৰিয়া নকৰে ৰিঅ্যাকশন নকৰে তেনেবোৰক noble gas বোলে right hydrogen hobo na oxygen hobo na helium hobo na carbon dioxide hobo what is the correct answer correct answer ki hobo ei question to very important ha pray ahi thake exam on kintu right so option helium is the correct answer and group 18 buli koisilu not ase na group 18 gases aru kisuman ase mon rakhibo pray khudi die etia helium option dise বেলেগ সময়ত বেলেগ এটা দি দিব পাৰে গতিকে আমি গোটেইখিনি চাব লাগিব হিলিয়াম নিয়ন আৰ্গন ক্ৰিপ্টন জেনন এন্ড ৰেডন একিটাক নোবেল গ্যাস বুলি কোৱা হয় ওকে ধুনিয়াকে মনত ৰাখিব ইম্পৰ্টেন্ট হয় হিলিয়াম নিয়ন আৰ্গন ক্ৰিপ্টন জেনন ৰেডন ওকে আৰু ইয়াৰ এটমিক নাম্বাৰও লিখি দিয়া আছে 2 10 18 36 54 and 86 okay ELISA test is performed to test ELISA test কিহৰ বাবে কৰা হয় কোনটো ৰোগত ELISA test কৰা হয় ডায়াবেটিস টিউবাৰকুলোসিছ টিবি ৰোগ এইডছ টাইফয়েড ELISA test কিহত কৰা হয় অপশন নম্বৰ সি কমেন্ট আহি আছে অপশন নম্বৰ সি কি আছে এইডছ yes এইডছত ELISA test কৰা হয় ৰাইট আৰু এটা কোৱেশ্চন প্ৰায় হতে যে এইডছ অবজাৰভেশন ৰাইট এইডছৰ প্ৰতি সজাগতা দিৱস এইডছ ডে যেটো কোৱা হয় ওয়াৰ্ল্ড এইডছ ডে কেতিয়া অবজাৰ্ভ কৰা হয় এই কোৱেশ্চন প্ৰায় আমি এক্সামত দেখা পাও এইডছ ডে কেতিয়া 1 ডিসেম্বৰ নে 2 ডিসেম্বৰ ডিসেম্বৰ 1 ৰাইট 1st ডিসেম্বৰ 1 ডিসেম্বৰ এইডছ ডে এইডছৰ ফুল ফৰ্মটো নিশ্চয় জানে না ক'ব লাগিব I have purchased your 3.0 batch and I hope you will get I'll get a much more beneficial from your contact and clear exam. Chandramukhi 2 comment kori ase bhai. Chandramukhi 2 e purchase korise. Chandramukhi 2 jodi mane exam clear korabo noari tente to hol. Tai ahi gan gabo bisot. Ami je tumar. Okay, ene ami rati class koru. Ritu risk lobo noari. পাস কৰি যাবা তুমি ওকে acquired immunodeficiency syndrome yes AIDS চলো next ELISA stands for enzyme linked immunoassay okay next question ki which of the following device is used for converting alternating current into direct current AC to DC right AC current or pora DC current loi convert kihe kore dynamo motor transformer rectifier what is the correct answer maths ratio proportion simple interest or class aniboson mathsৰ ক্লাস মই ইউটিউবত বহুত কম কে কৰাও কাৰণ mathsৰ মানু ইউটিউবত নাই মানে সিৰিয়াস বহুত বেছি সিৰিয়াস হ'ব লাগিব তেতিয়া maths বহুত maths নাম শুনিলেই ভয় পায় সেই কাৰণে এপতে কৰাও বেছিভাগ ওকে এসি ডিসি কিহে কনভার্ট কৰে
right rectifier কত dynamo comment কৰি আছে option D is the correct answer rectifier okay rectifier AC to DC dynamo কি আছিল পাহৰিলো নেকি dynamo mechanical energy লৈ mechanical energy to electrical energy dynamo transformer to যোৱাকালি কৈছিলো transformer কি হয় the chemical name of baking soda is baking soda chemical name ekita question kintu praye exam ot khode baking soda washing soda and then common salt pdf black episode dibo neki yes pdf episode pabo kintu episode pdf dia format to olop amar problem di ase hetu update howa bisot bahut class or pdf pending ase atai kita attach hobo so etu update ahile thik hoi jabo I am serious that's why people run away from me মই চন্দ্ৰমুখীৰ কমেন্ট নপঢ়ো মোৰ ভয় লাগি আছে এনে অকলে থাকো ৰে sodium bicarbonate okay yes sodium bicarbonate is the correct answer baking soda সুধিব পাৰে উল্টাকেও কোৱেশ্চন সুধিব পাৰে sodium bicarbonate or হেৰি কি হয় কমন নেম কি হয় ৰাইট কোৱেশ্চন ঘুৰাবও পাৰে মনত ৰাখিব এইটা প্ৰায় এক্সামত আহে Okay, which one of the following technologies are used to locate submerged objects underwater? So, kuntu technology ব্যবহার করা হয় পানির তলত বস্তুবোৰ বিচাৰিবলৈ, right? That is laser technique, radar technique, sonar technique, barometer. সমুদ্ৰৰ তলিত मतलब क्या मजबूरी थी आपकी जो आपने चंद्रमुखी 2 नाम लिखा है मतलब जिंदगी में ऐसा क्या मजबूरी आ गया चंद्रमुखी 2 क्यों ऐसा कौन सा मजबूरी था आपका हाँ यस सोनार सिस्टम राइट तो सोनार फुल फॉर्म खुदिब पारे साउंड नेविगेशन एंड रेंजिंग सोनार राइट তো তাৰ পৰা কি পঠায় ইলেক্ট্ৰমেগনেটিক ওয়েভস তললৈ যায় তাৰ পিছত আকৌ কোনো বস্তু থাকিলে তাত লাগি আকৌ ইকো হয় ব্যাক হয় সো তেনেকে ক্যাপচাৰ কৰা হয় নেক্সট okay in automobiles hydraulic brake is works on hydraulic brake homu kuntu principle ot kaam kore Pascal's law Archimedes principle Newton's law of motion Bernoulli's principle aru ejon comment korise why not Chandramukhi 1 because Chandramukhi 2 is more powerful than Chandramukhi 1 that's why 2 So, comment karo question correct answer ki hobo hydraulic brake Pascal law right hydraulic brake hydraulic bostuburor kuntu principle use kore Pascal law right Pascal law ki ase monot ase na nai hydraulic bostu khomu ba jodi ami pressure apply koru ei pressure to onno direction goi eke pressure diye right in hydraulic system the principle allows small forces applied to a small area or piston thake to be transformed into large forces on large area distance right so piston khomot ami olop force logale ami dangor bostu kita move koribo pari this is the fundamental concept behind hydraulic lifts brake presses so ব্যবহার করা হয় মানে কম শক্তি লগাই আমি dangor bostu kita move koribo pari so এই কারণে ব্যবহার করা হয় okay the main components of liquid petroleum gas no liquefied petroleum gas liquefied hobo lpg er mukho upadan homu ki methane ethane hexane methane pentane hexane ethane propane butane methane carbon monoxide and hydrogen what is the correct answer the main components of liquefied hobo liquid hoye ase ki thake ethane and butane ethane propane and butane yes option C is the correct answer tar bisot lpg leak acha
আৰু এটা বস্তু মন কৰিব যে এলপিজি যেতিয়া ষ্ট'ৰ কৰা হয় বহুত হাই প্ৰেছাৰত ষ্ট'ৰ কৰা হয় হয়নে নাই সো মই সেইটো খুদিব পাৰে হাই প্ৰেছাৰ নে ল' প্ৰেছাৰত ষ্ট'ৰ কৰা হয় এলপিজি যেটো বহুত বেয়াকে গোন্ধায় ন এলপিজি লিক হলে কিচেনৰ পৰা বা সিলিন্ডাৰত বহুত বেয়া গোন্ধ এটা পাও যে আমি বুজি পাই যাও যে এলপিজি গ্যাস লিক কৰি আছে তো এই যেটো বেয়া গোন্ধায় কিহৰ কাৰণে গোন্ধায় কি লগোৱা কি কম্পাউণ্ড তাতে মিক্স কৰা হয় সায়েন্সৰ পিডিএফ এপত দিয়া নাই এই কেইদিনমানৰ পিডিএফ এপত দিয়াই হোৱা নাই এপৰ পিডিএফ সিস্টেমটো অলপ মানে প্ৰবলেম দি আছে সো সেইখিনি আপডেট হোৱাৰ পিছত দিয়া আমি লাগিলে গ্ৰুপত দিয়াই দিম কোনে কব কি মিক্স কৰা হয় এই বেয়া গোন্ধটো আমি মানে কিয় মিক্স কৰা হয় কাৰণ যাতে আমি আইডেন্টিফাই কৰিব পাৰি যে এলপিজি লিক হৈ আছে ভেৰি গুড মোহনা ভট্টাচাৰ্য ইথাইল মাৰ্কেপ্টান ৰাইট পদাৰ্থ বা যেটো মিক্স কৰা হয় ইয়াৰ গ্যাসৰ নাম কি ইথাইল মাৰ্কেপ্টান খুদে প্ৰায় এক্সামত ইথাইল মাৰ্কেপ্টান মনত ৰাখিব okay lack of which of the following substance in our body causes diabetes তলৰ পৰা কোনটো আমাৰ শৰীৰত কমি গলে ৰাইট ডায়াবেটিস ৰোগে দেখা দিয়ে ইনসুলিন হিমোগ্লোবিন হিস্টামিন গ্লাইসিন টেলিগ্ৰামত দি দিব ওকে what is the correct answer insulin right insulinৰ অভাৱ হলে আমাৰ শৰীৰত ডায়াবেটিস ৰোগে দেখা দিব পাৰে ন দিয়ে ওকে আৰু এটা কোৱেশ্চন প্ৰায় খুদে যে ইনসুলিন আমাৰ শৰীৰত কোনটো গ্ল্যান্ডৰ পৰা ইনসুলিন সেক্ৰেট হয় কৈছিল মনত আছে না ইনসুলিন কোনটো গ্ল্যান্ডৰ পৰা ওলায় ইনসুলিন কোনটো গ্ল্যান্ডৰ পৰা ওলায় পেনক্ৰিয়াছ yes পেনক্ৰিয়াছে ইনসুলিন সেক্ৰেট কৰে মনত ৰাখিব খুদিব পাৰে যেতিয়া পেনক্ৰিয়াছে ইনসুলিন আৰু সেক্ৰেট নকৰে তেতিয়া আমি এক্সটাৰ্নালি ইনসুলিন আমাৰ বডিত ইনজেক্ট কৰিব লগা হয় প্ৰথম ষ্টেজত মানুহে ষ্টেজ 1ত ইমান হেৰি নহয় যেতিয়া লাষ্ট ষ্টেজ পাই যায় তেতিয়া থ্ৰু ইনজেকশন ইনজেক্ট কৰে ৰাইট ইনসুলিন সিৰামস which of this converts chemical energy into electrical energy chemical energy electrical energy অপচন দেখিয়ে গম পাইছে আনসাৰ কি হ'ব তেন্তে ব্যাটাৰী সেল ব্যাটাৰীত থকা কেমিক্যাল ৰিঅ্যাকচনৰ পিছত ৰিঅ্যাকচনৰ ফলত সৰি আমি কি পাও ইলেক্ট্ৰিক্যাল এনার্জি পাও কারেন্ট রাইট তো লিথিয়াম আয়ন ব্যাটারিজ এনার্জি আয়ন ক্যাথোড এনোড ৰিঅ্যাকচনৰ পিছত আমি ব্যাটাৰী সেলত দ্যাট ইজ কেমিক্যাল এনার্জি লৈ আহে কেমিক্যাল এনার্জি পৰা ইলেক্ট্ৰিক্যাল এনার্জি if you wish you can add DHS batch if you wish you can add DHS batch in 30 ADRE batch it will much beneficial for us just increase the price এটা DHS বহুতে এপ্লাই কৰা নাই নহয় বহুতে আছে DHS এপ্লাই কৰা নহয় সো দুটা কম্বাইন কৰি বহুতৰ নালাগে so that's why ADRE batch is completely different DHS batch is completely different যদি কম্বো লাগে কাৰোবাক we can offer that দুটা batch ললে okay so খতম আজিৰ 25টা মান কোৱেশ্চন এগেইন আছিলে আশা কৰো সকলোৱে ধুনিয়া অ্যাটেম্প কৰিছে দেখা পাইছো কারেক্ট আনসাৰে আহিছে ম্যাক্সিমাম বাকি এটা দুটা ৰং দেখিছিলো সো আপোনালোকে যি সকল ৰং হৈছে কাৰেকচন কৰি লব এন্ড দ্যাটস আজি কাৰণে ইমানখিনি বাকি অহা কালিতো লগ পাম সকলোক তো মই সাগে ডিউটিত থাকিম ৰাতি সন্ধিয়া পিছতে লাইভ হ'ব যদি পাৰো আহিম আৰু বাকি যি সকলৰ ৰিজাল্ট ক্লিয়াৰ হ'ব WhatsApp নম্বৰটো আছে এনে জনাবই আপোনালোকে মই জানো তথাপি এগেইন কৈ দিলো আৰু মিঠাই যিমান অৰ্ডাৰ দিব লগা আছে অৰ্ডাৰ দিয়ক অহাকালি লাগিব আমাক ইউনিট কম্বো ওকে WhatsApp কৰিব দেন কাইলৈ ডিউটি নাযাব let's see okay so thank you everyone class ইয়াতে সামৰিছো 10:11 বাজিব so আপোনালোকে ৰেষ্ট কৰক অহাকালি আকৌ লগ পাম ক্লাছত এন্ড ক্লাছৰ নোটছ খিনি বনাব আৰু যদি কোনো বেচত আপোনালোকে এন্ট্ৰি লব মন আছে এডমিশন লব মন আছে লব পাৰে অফাৰো চলি আছে 100 rupees ডিসকাউন্ট ইন ইচ বেচ
যিমান প্ৰাইচ আছে তাত পাৰচেজ কৰিলে DHS 100 বুলি এটা কোড দেখায় সেইটো এপ্লাই কৰিলে ডিসকাউন্ট পাই যাব এন্ড পঢ়া শুনা ধুনিয়াকে কৰক এইবাৰ যিসকলৰ নাম আহিব নেক্সট যাতে আপোনালোকৰ নাম আহিব পাৰে এন্ড আৰু অলপ কষ্টটো কৰিবই লাগিব মিলি কষ্ট কৰিম ধুনিয়া কন্টেন্ট পাব যিবিলাক এক্সামত আহে ফালতু কন্টেন্ট নাপায় সেইটো আমাৰ ওপৰত বিশ্বাস নিশ্চয় আছে আপোনালোকৰ Okay, what is the combination price of DHS and ADRE? कार combine batch लगे both batches DHS and ADRE kindly WhatsApp करिबो right आमी साउ combine करी जदि purchase कराबो पारो दुटा batch एके लगते कार लगे एटु batch আৰু एटु batch okay so WhatsApp number to जदि नाय note करि लक 9901578812 9901578812 okay so thank you everyone class ইয়াতে সামৰিছো ধন্যবাদ সকলো ক্লাছত জয়েন কৰাৰ বাবে যদি চেনেল সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লব এনেকৈ ক্লাसेस পাই থাকে and শুভৰাত্ৰি জয় অসম জয় হিন্দ and জয় জুবিন্দ thank you to everyone